নমস্কাৰ ডক্টৰ ৰেইনিজ হেলদি ৱেলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক নিশ্চয় ভালে আছে আৰু হেলদি হৈ আছে আজিৰ ভিডিঅ'টোৰ টপিক হৈছে দুবিধ টেঙা এবিধ হৈছে কেঁচা আম আৰু আনবিধ হৈছে কুজি থেকেৰা গৰম অহাৰ লগে লগে আমাৰ সকলোৰে টেঙা খাবলৈ মন যায় অকণমান চাটনি বা সালাড নাইবা অকণমান টেঙা চৰবত মাছৰ অকণমান টেঙা বা অকণমান টেঙা আচাৰ খাই আমি এই সময়ত সকলোৱে ভাল পাওঁ আৰু লাহে লাহে এতিয়া বজাৰত কেঁচা আম ওলাব কুজি থেকেৰা ওলাব আৰু এইবিলাক আমি সকলোৱে জুতি নিশ্চয় লওঁ আৰু এইবিলাকৰ ঔষধি গুণ আছে বুলি আপোনালোকে সকলোৱে জানে আৰু খাবলৈ নিশ্চয় চেষ্টা কৰে কিন্তু আজিৰ ভিডিঅ'টোত মই এই দুবিধৰ কিছুমান আচৰিত গুণৰ কথা আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু কি বেমাৰত কেঁচা আম বা কুজি থেকেৰা কেনেকৈ খাব লাগে সেইখিনিও কথা আপোনালোকক জনাবলৈ চেষ্টা কৰিম গতিকে আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে ভালকৈ চাই থাকিব যাতে আপোনালোক নিজেও হেলদি হৈ থাকিব পাৰে আৰু আপোনালোকৰ পৰিয়ালৰ সদস্যসকলকো হেলদি কৰি ৰাখিব পাৰে গতিকে এতিয়া জানোচোন আহক কেঁচা আম আৰু কুজি থেকেৰাৰ কি আচৰিত গুণ আছে প্ৰথমতে জানো আহক কেঁচা আমৰ বিভিন্ন আচৰিত গুণৰ কথা কেঁচা আম গৰম দিনৰ বাবে আটাইতকৈ উপযোগী বস্তু গৰমৰ দিনত আমাৰ শৰীৰ ঘামি কেতিয়াবা ডিহাইড্ৰেশ্যন হোৱাৰ সম্ভাৱনা থাকে আৰু কেঁচা আমে এই ডিহাইড্ৰেশ্যন ৰোধ কৰাত সহায় কৰে আৰু যিসকলৰ ঘামচিৰ সমস্যা গৰমৰ দিনকেইটাত হয় তেওঁলোকৰ বাবে কেঁচা আম আটাইতকৈ উপযোগী বস্তু ইয়াৰ বাবে কিন্তু তেওঁলোকে কেঁচা আমৰ চৰবত খালে বেছি উপকৃত হ'ব আৰু কেঁচা আমৰ চৰবত বনোৱাৰ বিধিটো আপোনালোকে সকলোৱে নিশ্চয় জানে আপোনালোকে ইয়াক ৰুকি লৈ বা মিক্সিত পিছি আপোনালোকে তাৰ ৰসখিনি উলিয়াই চেকনিৰে চেকি পানীৰ লগত মিহলাই অকণমান তাল মিচিৰি বা চেনি দিব আৰু অকণমান ক'লা নিমখ দি আপোনালোকে চৰবত হিচাপে সেৱন কৰিব পাৰে এই চৰবতে আপোনালোকক প্ৰাকৃতিক ORSৰ নিচিনাকৈ কাম কৰিব আৰু শৰীৰৰ ডিহাইড্ৰেশ্যন ৰোধ কৰাত সহায় কৰিব গতিকে গৰমৰ দিনৰ বাবে আপোনালোকে যদি সাজু হৈছে তেন্তে কেঁচা আমৰ চৰবত নিশ্চয় খাব পাৰে বদহজম বা ইনডাইজেশ্যন কনষ্টিপেশ্যন বা কোষ্ঠকাঠিন্য আৰু অৰুচি এনেকুৱা ধৰণৰ পেটৰ সমস্যাবিলাকৰ বাবে কেঁচা আম বহুত উপকাৰী ইয়াত থকা পেক্টিনে পেটৰ বিভিন্ন সমস্যা উপশম কৰে আৰু আমাৰ পেটত বা অন্ত্ৰত প্ৰৱেশ কৰা অপকাৰী বেক্টেৰিয়াবিলাকো নাশ কৰাত সহায় কৰে আৰু ডাইজেষ্টিভ এনজাইমছবিলাকক এক্টিভেট কৰে গতিকে আমাৰ সম্পূৰ্ণ পাচনতন্ত্ৰৰ বাবে কেঁচা আম বহুত উপকাৰী আৰু ইয়াৰ বাবে আপোনালোকে কেঁচা আমৰ চাটনি খাব পাৰে বিশেষকৈ পদিনা আদা ক'লা নিমখ আৰু কেঁচা আম দি বনোৱা চাটনিখন এই পেটৰ বেমাৰবিলাকৰ কাৰণে বহুত উপকাৰী লিভাৰৰ বাবেও কেঁচা আম বহুত উপকাৰী ই লিভাৰ এনজাইমছবিলাকক সক্ৰিয় কৰি তোলে আৰু পিত্তৰস বা বাইল জুচৰ উৎপাদন বৃদ্ধি কৰে আৰু যিসকলৰ ফেটি লিভাৰৰ সমস্যা আছে তেওঁলোকে নিয়মীয়াকৈ যদি কেঁচা আম খায় তেওঁলোক নিশ্চয় উপকৃত হ'ব আৰু ভিটামিন চি থকাৰ বাবে দেহৰ ৰোগ প্ৰতিৰোধ ক্ষমতা ই বৃদ্ধি কৰে আৰু যিসকলৰ গাম ব্লিডিঙৰ সমস্যা আছে বা দাঁতৰ আলু বা গামছৰ পৰা তেজ ওলোৱাৰ সমস্যা আছে তেওঁলোকৰ বাবে কেঁচা আম বহুত উপকাৰী কাৰণ ইয়াত ভিটামিন চি আছে মেদবহুলতাৰ সমস্যা কলেষ্ট্ৰল আৰু উচ্চ ৰক্তচাপ এই তিনিটা প্ৰধান সমস্যাৰ বাবেও কেঁচা আম বহুত উপকাৰী সাধাৰণতে কেঁচা আমে কি কৰে আমাৰ শৰীৰৰ মেটাবলিজিম বা বিপাকীয় ক্ৰিয়া খৰতকীয়া কৰি তোলে যাৰ বাবে অতিৰিক্ত চৰ্বিৰ দহন হয় বা ফেট বাৰ্ণ হয় আৰু আঁহ থকাৰ বাবে পেক্টিন থকাৰ বাবে ভিটামিন চি থকাৰ বাবে ই কলেষ্ট্ৰলৰ সমস্যাটো বহুত উপকাৰী আৰু পটাছিয়াম থকাৰ বাবে উচ্চ ৰক্তচাপ নিয়ন্ত্ৰণ কৰাটো সহায় কৰে গতিকে আজিকালিৰ এই তিনিটা প্ৰধান সমস্যাৰ বাবে কেঁচা আম কিমান উপকাৰী আপোনালোকে নিশ্চয় বুজি পাইছে কেঁচা আমৰ আন এটা ভাল গুণ হৈছে যে ই আমাৰ ছাল আৰু চুলিৰ সৌন্দৰ্য বৰ্ধন কৰে আৰু যিসকলৰ ডায়েবেটিছ আছে তেওঁলোকৰ বাবেও কেঁচা আম বহুত উপকাৰী আৰু এইবিলাকেই হৈছে কেঁচা আমৰ কিছুমান আচৰিত গুণ আৰু মই এতিয়া আপোনালোকক কুজি থেকেৰাৰ কিছুমান ঔষধি গুণৰ কথা জনাম আৰু কি বেমাৰত কুজি থেকেৰা কেনেকৈ খাব লাগে সেইখিনি মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম পুৰণি সঞ্চিত গ্ৰহণী বা ক্ৰনিক ডিচেণ্ট্ৰি কনষ্টিপেশ্যন পেটৰ কামোৰণি বা পেটৰ যিকোনো সমস্যাৰ বাবে কুজি থেকেৰা বহুত উপকাৰী থেকেৰা আচলতে পেট ঠাণ্ডা কৰি ৰাখে আৰু ইয়াৰ বাবে থেকেৰাৰ চৰবত আটাইতকৈ উত্তম হয় থেকেৰাৰ চৰবত বনোৱাৰ বিধিটো হৈছে এচকল বা 2 চকল কুজি থেকেৰা আপোনালোকে এগিলাচ পানীত অকণমান তাল মিশ্ৰি দি কেইঘণ্টামান তিয়াই ৰাখক আৰু খাদ্য গ্ৰহণ কৰাৰ 1 ঘণ্টা বা 2 ঘণ্টামানৰ আগত ৰেগুলাৰ কিছুদিন সেৱন কৰক ই আপোনাৰ পেটৰ সমস্যা নিশ্চয় উপশম কৰাত সহায় কৰিব
কুজি থেকেৰা পেচাবৰ বহুতো সমস্যাৰ বাবে উপকাৰী যেনে পেচাব জ্বলা পোৰা কৰা সমস্যা পেচাব সঘনাই হোৱা পেচাবৰ সংক্ৰমণ বা এনেকুৱা সমস্যাবিলাকত কুজি থেকেৰাৰ চৰবত বনাই খালে সুফল পোৱা যায় কিন্তু আপোনালোকে চেনিৰ সলনি তাল মিচিৰি ব্যৱহাৰ কৰিব তেতিয়া ভাল ৰিজাল্ট পাব আৰু কলেষ্ট্ৰলৰ সমস্যা মেদবহুলতাৰ সমস্যা বা উচ্চ ৰক্তচাপৰ সমস্যাত ভোগা লোকসকলেও নিয়মীয়াকৈ যদি থেকেৰাৰ চৰবত খায় তেওঁলোক নিশ্চয় উপকৃত হ'ব কুজি থেকেৰাত এন্টিঅক্সিডেন্ট আছে বাবে ই আমাৰ শৰীৰক ফ্ৰী ৰেডিকেলৰ প্ৰতিকূল প্ৰভাৱ বা হাৰ্মফুল ইফেক্টৰ পৰা বচাই ৰাখে আৰু থেকেৰাই আমাৰ শৰীৰৰ পৰা অলাগতিয়াল বৰ্জিত পদাৰ্থ বা টক্সিনছবিলাক উলিয়াই নি শৰীৰটো শোধন কৰাত সহায় কৰে গতিকে ই তেজো পৰিষ্কাৰ কৰে আৰু তেজ পৰিষ্কাৰ হ'লে হালমন বা পিম্পলছ আৰু ব্লেক হেডছ হোৱাইট হেডছৰ সমস্যাত বহুতখিনি ভাল ফলাফল পোৱা যায় যিসকলৰ এনেকুৱা সমস্যা আছে তেওঁলোকে নিয়মীয়াকৈ যদি থেকেৰাৰ চৰবত সেৱন কৰে তেওঁলোক সকলো নিশ্চয় উপকৃত হ'ব এতিয়া জানো আহক কুজি থেকেৰাৰ আন এটা আচৰিত গুণৰ কথা আজিকালি ডায়েবেটিছ আৰু ফেটি লিভাৰৰ সমস্যাটো প্ৰায়বিলাক মানুহৰে হৈ থকা দেখা গৈছে এই সমস্যা দুটাত ভোগা লোকসকলে কিন্তু থেকেৰাৰ চৰবত যদি মাজে সময়ে খাই থাকে তেওঁলোকে নিশ্চয় উপকৃত হ'ব কাৰণ থেকেৰা এই দুইটা সমস্যাৰ বাবে বহুত উপকাৰী আৰু মই আজিৰ ভিডিঅ'টোত আপোনালোকক যিমান পাৰোঁ সৰুকে বা থুলমূলকৈ এইখিনি গুণাগুণৰ কথা আপোনালোকক জনাবলৈ চেষ্টা কৰিলোঁ আশা কৰিছোঁ আজিৰ ভিডিঅ'টো চাই আপোনালোক নিশ্চয় উপকৃত হৈছে মোৰ উদ্দেশ্য যে আপোনালোক সকলো হেলদি হৈ থাকক আৰু সকলো ফিট হৈ থাকক আৰু আমাৰ অসমীয়া খাদ্য বা থলুৱা খাদ্যসমূহে এই ক্ষেত্ৰত আমাক সদায় সহায় কৰি আহিছে আপোনালোকৰ মাজত সজাগতা অনাৰ বাবে মই মোৰ ভিডিঅ'সমূহ সদায় ৰেডি কৰি আহিছোঁ আৰু আপোনালোকৰ বাবে আগবঢ়াই আহিছোঁ আপোনালোকে যদি মোক সহযোগিতা কৰে তেন্তে মই আগলৈও এনেকুৱা ভিডিঅ' বনাই থাকিম আৰু আপোনালোকে মোক সদায় ছাপোৰ্ট কৰি যাব বুলি আশা কৰিলোঁ যিসকল নতুন ভিউৱাৰ্ছে মোৰ চেনেলটো চাই আছে তেওঁলোকে যেন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰে যাতে আহিব লগা ভিডিঅ'সমূহ চাব পাৰে Stay healthy, stay happy.